নমস্কাৰ প্ৰথমে আপোনালোক সকলোকে মহালয়ৰ শুভেচ্ছা জনালো আৰু আমিও পুৱা তিনি বজাতে উঠি গা পা ধুই একদম খোজেৰে আহি পালোহি টাউন টাউনত মানুহৰ ইমানেই সমাগম দেখি দেখোন পূজা পূজা ফিল্ড এটা আহিয়ে গ'ল মহালয়ৰ দিনাখনৰ পৰা আৰম্ভণি হয় আৰু মহালয়ৰ দিনাখনেই হেনো মা দুৰ্গা দেৱীৰ গণেশ কাৰ্তিক লক্ষী আৰু সৰস্বতীৰ সৈতে ধৰালৈ আগমন ঘটে আৰু আমাৰ ধৰাত ন দিন থাকি পুনৰ হেনো কৈলাশলৈ গুচি যায় আৰু এই ন দিনেই নৱদূৰ্গাৰূপত দুৰ্গা দেৱীক পূজা কৰা হয় ভগৱান ৰামচন্দ্ৰই হেনো সীতা দেৱীক উদ্ধাৰ কৰিবলৈ দুৰ্গা পূজা কৰিছিল পৌৰাণিক মান্যতা অনুসৰি ন দিন ধৰি চলা যুদ্ধৰ শেষত মা দুৰ্গাই দহ দিনৰ দিনাখন অসুৰৰ ৰজা মহিষাসুৰক বধ কৰিছিল আৰু এই যে ৰঙা নীলা ৰামধেনু ৰঙী পকোৱা খাৰবোৰ দেখি মানুহৰ সমাগমৰ পৰা মনটো একেবাৰে শৈ হবলৈ উৰা মাৰিলে পুনৰ আহিলো আকৌ দেই মানুহৰ সমাগমৰ মাজলৈ আৰু এয়া মহালয় আমি খোজকাঢ়ি তাৰপিছত হাতত দুটা বেলুন লৈ পুনৰ ঘৰমোৱা হলো আহি থাকোঁতে আকৌ বাটতে এয়া দেখিলো শুভযাত্ৰা মই এইবাৰহে প্ৰথম দেখি পাইছো ইমান ধুনীয়াকৈ জীৱন্ত মূৰ্তি লৈ শোভাযাত্ৰা কৰিছে ইয়াত আছে গণেশ বাবা লক্ষ্মীমা আৰু সৰস্বতী কাৰ্তিক সকলোখিনি আছে আৰু একদম দেখি খুবেই ভাল লাগিছে আৰু মোৰ এয়া প্ৰথম অভিজ্ঞতা প্ৰথম দেখিছো মই আৰু মহালয় খোজ কাঢ়িবলৈ আহি আজিৰ পিনি ব্লগটো মই আৰম্ভ কৰিলো আশা কৰো আপোনালোক সকলোৱে ব্লগ দি চাই মৰম দিব আৰু এয়া নাইনা দুটা হাতত বেলুন লৈ জোকাৰি জোকাৰি দেখুৱাইছে আৰু আহি আছো আমি আহি থাকোঁতে আকৌ ৰিলচ বনোৱাৰ এটা পোকে কিলকিলালে নহয় গতিকে অকণমান অকণমান ৰিলচো বনালোঁ আপোনালোকৰ যদি চাবলৈ অকণমান মনটো উচপিচ লাগি আছে তেনেহ'লে মোৰ ইনষ্টাগ্ৰাম আই ডি নমিতা শইকীয়া গগৈ আপোনালোকে চাৰ্চ কৰি চাব পাৰিব ইনষ্টাত আৰু তেনেহ'লে এতিয়া বলকচোন ঘৰলৈকে গৈ থাকোঁ আৰু বাটত কি কি পাওঁ দেখাই যাম আৰু আহি আহি পালোহি এয়া নাইনাৰ মানে ফটো উঠাৰ মানে মোবাইলটো ধুৱাই অহা দেখি কুকুৰটোৱে চাগে এইটোনো কি বস্তু বুলি ভাবি খুব পলাইছে দেই আৰু এইজনী হৈছে নাই না মোৰ ভিডিঅ'ৰ ফাঁকে ফাঁকে তাইক ওলাবলৈ লাগে আৰু এইখনেই হৈছে ডিয়াৰ কলেজ সৰুতে পিছে কনফিউজাই আছিলো ডি আৰ কলেজ নে ডিয়াৰ কলেজ এই ডিয়াৰ কলেজখনতে পঢ়িবলৈ বাৰুকৈ হেপাহেঁতা থাকি গ'ল দেই আজিও সন্মুখেদি পাৰ হৈ আহিলে বুকুখন মোচৰ খাই উঠে পিছে ৰাতিপুৱাই মন বেয়া নকৰোঁ আজিলৈ আহোঁ পুনৰ আহিম ধন্যবাদ বাই বাৰু